নমস্কাৰ বন্ধুসকল এই মুহূৰ্তত আপোনালোকলৈ কলংকৰ অভিভাৱক ইয়াৰ সুযোগ গ্ৰহণ কৰিছে একাংশ বিষয়া কৰ্মচাৰীয়ে কভিডৰ বাবে সৃষ্টি হোৱা পৰিৱেশত এতিয়া ঘৰ বন্দীৰ ৰাজ্যৰ শিক্ষাৰ্থী হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ উচ্চতৰ মাধ্যমিক চূড়ান্ত বৰ্ষৰ পৰীক্ষাৰ ফলাফল ঘোষণা কৰাৰ

ভাল কৰি দিয়াৰ এনে কেলেংকাৰীয়ে এতিয়া মেধাৱী ছাত্ৰ ছাত্ৰীসকলক বিভূতিত পেলাইছে কেইদিনমানৰ পূৰ্বে হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত কৰা উচ্চতৰ মাধ্যমিক শিক্ষা সংসদৰ অধ্য অপ্ৰসাৰিত অধ্যক্ষ দয়ানন্দ বৰগোহাঁইয়ে সমগ্ৰ পৰীক্ষাৰ ফলাফলক লৈ যি উদ্বিগ্নতা আৰু অভিযোগ উত্থাপন কৰিছিল সেই অভিযোগক যেন মান্যতা প্ৰদান কৰিছে এনে অভিযোগে মেট্ৰিকৰ উত্তৰ বহি গৰুৱে খোৱাৰ দৰে এইখনৰ চৰ্চা শেহতীয়া ৰাজ্যবাসীক আচৰিত মেট্ৰিকত অধিক নম্বৰ দিয়া টোপট বন্দী শিক্ষক অভিভাৱকসকলে এটা কথা বুজা উচিত যে নম্বৰ কেন্দ্ৰিক এই প্ৰৱণতাই ছাত্ৰ ছাত্ৰীক ব্যৱহাৰিক চিন্তা চেতনাৰ পৰা আঁতৰাই ৰাখি কেৱল নম্বৰ সৰ্বোচ্চ এক ব্যৱস্থাৰ হাইস্কুলৰ এগৰাকী প্ৰধান শিক্ষকৰ এইবাৰ হাইস্কুল শিক্ষান্ত পৰীক্ষাত নম্বৰ কেন্দ্ৰিক এক কেলেংকাৰী সংঘটিত হ'ব কেনেদৰে এই কেলেংকাৰী সংঘটিত হ'ব তাৰো বৰ্ণনা দিছিল সেই সময়ত কভিড সৃষ্ট পৰিৱেশৰ মাজত প্রকৃত মূল্যায়ন নহলেও ছাত্ৰ ছাত্ৰীৰ জীৱনৰ সৈতে হেথালি খেলিব পৰা কামৰূপৰ বিদ্যালয়ৰ পৰিদৰ্শক সেৱাৰ সমন্বয়ক সহ কেইবাখনো বিদ্যালয়ৰ প্ৰধান শিক্ষকক হাই স্কুল শিক্ষান্ত পৰীক্ষাৰ নম্বৰ কেন্দ্ৰিক কেলেংকাৰীৰ সন্দৰ্ভত আটক কৰা ঘটনাই প্ৰমাণ কৰি দিলে যে ধনৰ বাবে যিকোনো কাম হব পাৰে দুৰ্নীতিৰ বিৰুদ্ধে অনিয়মৰ বিৰুদ্ধে এই চৰকাৰ কঠোৰ হোৱা বুলি ঘোষণা কৰাৰ পাছতোজনক কথা কোৰা মহামাৰীয়ে প্ৰায় দুটা বছৰ বিদ্যালয়সমূহৰ শ্ৰেণীকোটা বন্ধ কৰি ৰাখিছে এইবাৰ উচ্চতৰ মাধ্যমিক আৰু হাইস্কুল শিক্ষান্ত পৰীক্ষা অনুষ্ঠিত নোহোৱাত পৰীক্ষাত অৱতীৰ্ণ হব লগা ছাত্ৰ ছাত্ৰীসকলক কি ধৰণে উত্তীৰ্ণ কৰাই দিয়া হব তাক লৈ দুখনকৈ কমিটি গঠন কৰা হৈছিল সেই দুয়োখন কমিটীৰ প্ৰতিবেদনৰ আধাৰত আৰু ৰাইজৰ দল সংগঠনৰ সহযোগত গ্ৰহণ কৰা এক নীতিৰ জৰিয়তে হাইস্কুল শিক্ষান্ত পৰীক্ষাৰ ফলাফল ঘোষণা কৰিবলৈ বিদ্যালয়সমূহৰ প্ৰধান শিক্ষকলৈ বিদ্যালয় পৰিদৰ্শকৰ জৰিয়তে যাৱতীয় নীতি নিৰ্দেশনা জাৰি কৰা হৈছিল এই পৰীক্ষাৰ ফলাফলৰ পদ্ধতিক লৈ যথেষ্ট উপায় নিৰূপন কৰা হৈছিল কিন্তু এই সমাধান সূত্ৰটো বেমেজালি হোৱাৰ এতিয়া সন্দেহ উদ্ভৱ হৈছে শিক্ষাক ভিত্তি কৰা এনে ঘটনাই হয়তো পৰীক্ষাত ছাত্ৰ ছাত্ৰীসকলক উত্তীৰ্ণ হোৱাত সহায় কৰিব কিন্তু ইয়াৰ দ্বাৰা জীৱনৰ বাকীবোৰ জটিল পৰীক্ষাত এই শিক্ষাৰ্থীসকলে কেনেকৈ উত্তীৰ্ণ হ'ব সেয়াও এক ডাঙৰ প্ৰশ্ন পৰীক্ষা অনুষ্ঠিত কৰা হয় এজন শিক্ষাৰ্থী বা ছাত্ৰ তথা ছাত্ৰীৰ বছৰটোত কি পঢ়িলে বা নিজৰ পাঠ্যক্ৰম কিমান বুজিলে তাকে চাবলৈ কৰোণাৰ বাবে পৰীক্ষা অনুষ্ঠিত কৰিব নোৱাৰিলেও গোট পৰীক্ষা বা আনবোৰ পৰীক্ষাৰ ভিত্তিতে নম্বৰ দিয়া হ'ব যিবোৰ ছাত্ৰ ছাত্ৰীয়ে প্ৰাকৃত উত্তীৰ্ণ হোৱাৰ যোগ্য তেওঁলোকেহে উত্তীৰ্ণ হোৱাটো প্ৰয়োজন

ত' বন্ধুসকল যদি এই কেলেংকাৰী অসমত সংঘটিত হৈয়ে থাকে তেতিয়াহ'লে দুখীয়া মেধাৱী ছাত্ৰ ছাত্ৰীসকল এই ফলাফলৰ পৰা আকাংক্ষিত ফলাফলৰ পৰা বঞ্চিত হোৱাটো স্বাভাৱিক বন্ধুসকল ভিডিঅ'টো সংক্ৰান্তত আপোনালোকৰ কি মতামত অৱশ্যে কমেণ্ট কৰি জনাব আজিলৈ দিছোঁ ধন্যবাদ